নমস্কার, এই মুহূর্তত এটা খবৰ লৈ আহিছো। মৈৰাবাৰীত সংঘটিত হোৱা এক জঘন্য ঘটনা। ব্ৰহ্মপুত্ৰৰ বুকুত অশ্লীল ছবি নিৰ্মাণ কৰিছিল যুৱক যুৱতীয়ে মিলি, আৰু তাৰ পিছতেই এই ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আৰম্ভ কৰিছিল তদন্ত, আৰু এই ঘটনাৰ সৈতে জড়িত থকা দুই যুৱকক এতিয়া গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ব্ৰহ্মপুত্ৰৰ বুকুত অশ্লীল ছবি নিৰ্মাণ কৰা দুই যুৱকক গ্ৰেপ্তাৰ। মৈৰাবাৰীত অশ্লীল ছবি নিৰ্মাণ কৰা ঘটনাই তোলপাৰ লগাইছিল ৰাজ্য। অশ্লীল ছবি নিৰ্মাণ কৰা নেৱাজ আলী আৰু মতিবুৰ ৰহমানক গ্ৰেপ্তাৰ কৰাৰ বাতৰি আহি পৰিছে। আৰু ভিঙৰ বিল টিয়াৰ পৰা দুয়োজন অভিযুক্ত গ্ৰেপ্তাৰ কৰা বুলি খবৰ। বৰ্তমানেও পলাতক অৱস্থাত আছে অৱশ্যে আন দুজন অভিযুক্ত। কিশোৰীৰ পিতৃয়ে 19 জুলাইত চাৰি লম্পটৰ বিৰুদ্ধে দাখিল কৰিছিল এজাহাৰ। আৰু ব্ৰহ্মপুত্ৰৰ চাপৰিত অশ্লীল ছবি নিৰ্মাণত জড়িত আছিল দুয়োজন যুৱক। পলাতক হৈ আছে এতিয়া হাইবুর রহমান আৰু হাফিজুল ইসলাম। পলাতক অভিযুক্তক বিচাৰি এতিয়া আৰক্ষী চৌদিশে চলিছে অভিযান। পূৰ্বে আৰক্ষীয়ে অভিযুক্তক নধৰাক লৈ সন্দেহৰ আঙুলি তুলিছিল আৰক্ষীৰ দিশে দল সংগঠনে। আৰু মৈৰাবাৰী আৰক্ষীয়ে অভিযুক্তক ৰক্ষণাবেক্ষণ দিছে বুলিও অভিযোগ উত্থাপিত হৈছিল। কিন্তু বৰ্তমান সময়ত দুই অভিযুক্তক এতিয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। এই জঘন্য ঘটনাৰ সৈতে জড়িত হৈ থকা দুই যুৱকক গ্ৰেপ্তাৰ কৰাৰ পিছতো কিন্তু এই পৰ্যন্ত পলাতক অৱস্থাত আছে দুই আন যুৱক। কিশোৰীগৰাকী পিতৃয়ে এক এজাহাৰ দাখিল কৰিছিল এই ঘটনা সন্দৰ্ভত, যি অশ্লীল ছবি নিৰ্মাণ কৰাত কিশোৰীগৰাকী ব্যৱহাৰ কৰিছিল এই যুৱককেইজনে। সেই ক্ষেত্ৰত সেই কিশোৰীগৰাকীৰ পিতৃয়ে এই ভিডিঅ' ছ'চিয়েল মিডিয়াত সামাজিক মাধ্যমত ভয়ংকৰ ৰূপত চৰ্চিত হৈ পৰাৰ পিছতে এজাহাৰ দাখিল কৰিছিল এই ঘটনা সন্দৰ্ভত অৱগত হোৱাৰ পিছতে। আৰু তেতিয়াৰে পৰা আৰক্ষীয়ে বিচাৰি ফুৰিছিল এই অভিযুক্তক। 19 জুলাইতে এই লম্পটৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছিল যদিও কিয় আজিলৈকে আৰক্ষীয়ে সেই লম্পটকেইটাক গ্ৰেপ্তাৰ কৰিব পৰা নাছিল বুলি অভিযোগ উত্থাপিত হৈছিল। বিভিন্ন দল সংগঠনে আৰক্ষীৰ বিৰুদ্ধে অভিযোগ উত্থাপিত কৰি কৈছিল যে আৰক্ষীয়ে ৰক্ষণাবেক্ষণ দিছে নেকি সেই লম্পটকেইটাক। কিন্তু বৰ্তমান সময়ত সেয়া সকলোকে ভুল হিচাপে প্ৰমাণিত কৰি আৰক্ষীয়ে দুই অভিযুক্তক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰাৰ খবৰ আহি পৰিছে। অৱশ্যে বৰ্তমান সময়তো আন দুই অভিযুক্ত পলাতক অৱস্থাত আছে যদিও সেই দুই অভিযুক্তক বিচাৰিও তীব্ৰতৰভাৱে অভিযান চলাইছে আৰক্ষী। আৰু এনেধৰণৰ জঘন্য কাণ্ডৰ সৈতে জড়িত হৈ থকা যুৱকসকলক কঠোৰতকৈ কঠোৰ শাস্তি বিহিবলৈও আনকি সকলোৱে আহ্বান জনাইছে। মৈৰাবাৰীত নিৰ্মাণ কৰা হৈছিল এক অশ্লীল ছবি, আৰু সেই অশ্লীল ছবি লৈ সমগ্ৰ ৰাজ্যতে তোলপাৰ লাগিছিল। আৰু সেই তোলপাৰ লগা ঘটনাৰ পিছতে অভিযোগৰ ওপৰত অভিযোগ উত্থাপিত হৈছিল। আৰু এতিয়া বৰ্তমান সময়ত এনেধৰণৰ জঘন্য ঘটনাৰ সৈতে এগৰাকী কিশোৰীক, এগৰাকী নাবালিকক ব্যৱহাৰ কৰা ঘটনাৰ পিছতেই দুই যুৱকক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। আৰু আন দুই অভিযুক্তক বিচাৰি এতিয়াও আৰক্ষী চলিছে তীব্ৰতৰ অভিযান।